How to make Instagram viral AI reel. আপোনালোকৰ বহুতৰ দৰে ইয়াৰ জৰিয়তে বিভিন্ন টপিকৰ ওপৰত ভিডিঅ' বনাই ইনষ্টাগ্ৰামত ইউটিউবত ভিডিঅ' দি ইনকাম কৰিব পাৰে আৰু কম সময়তে ফলোৱাৰ্ছ গেইন কৰিব পাৰে ফাৰ্ষ্ট অফ অল আমি এনেকুৱা ধৰণৰ ভিডিঅ' বনাব লাগিলে আমাৰ AI ভইচ বা ৰেকৰ্ডিং ভইচ লাগিব সেইবাবে আমি কি কৰিব লাগিব প্ৰথম AI ভইচ ক্ৰিয়েট কৰিব লাগিব AI ভইচ ক্ৰিয়েট কৰিব লাগিলে আমি প্ৰথমে ক্ৰম ব্ৰাউজাৰত যাই 11 লেবছ বুলি সাৰ্চ কৰিব লাগিব তাৰ পিছত আমি ফাৰ্ষ্ট লিংকত ক্লিক কৰি দেন এনেকুৱা এটা পেজ খোলা খাব তাৰ পিছত আপুনি আপোনাৰ মন পছন্দ অনুসৰি কোনটো আপোনাৰ ভইচ শুট কৰে আপোনাৰ ভিডিঅ'ত বা ইংলিছত বনাব নে হিন্দীত বনাব নে আপুনি স্পেনিছত বনাওক যি বনাওক আপোনাৰ ইচ্ছা তাৰ পিছত আপুনি সিম্পলি আপোনাৰ টেক্সট লিখি দিলে হ'ল যি লিখে আপোনাৰ সেই হ'ব এইখিনি হোৱাৰ পিছত আপোনাৰ তলৰ ফালে যাব তলৰ পৰা ডাউনলোড এটা চিন থাকিব তাতে ক্লিক কৰক দেন আপোনাৰ ভইচটো ডাউনলোড হৈ যাব সেকেন্ড আমাক লাগিব ভিডিঅ'ৰ কাৰণে আমি AI জেনাৰেটেড ইমেজ বা ডাউনলোড কৰি থৈ আমাৰ ইমেজ ব্যৱহাৰ কৰিব পাৰিম আমি ক্ৰম ব্ৰাউজাৰত যাম ক্ৰম ব্ৰাউজাৰত যাই ষ্টুডিঅ' ID বুলি সাৰ্চ কৰিম তাৰ পিছত প্ৰথম লিংকত আমি ক্লিক কৰিম দেন এটা পেজ খোলা হ'ব তাৰ পিছত আপোনালোকে ইয়াত তলৰ ফালে যাই গেষ্ট বুলি তাতে আপোনালোকে সাইন আপ কৰি ল'লে হ'ল তাৰ পিছত আপোনালোকে নতুনকৈ আহিব পেজটো তাৰ পিছত আপোনালোক দেখা পাব যে ক্ৰিয়েট ভিডিঅ'ত ক্লিক কৰিব ক্ৰিয়েট ভিডিঅ'ত ক্লিক কৰাৰ লগে লগে আপোনালোকে যিকোনো এটা আপোনাৰ পছন্দ অনুসৰি বা ইচ্ছা অনুসৰি আপোনালোকে এটা ক্ৰিয়েট এটা পাৰ্চনক বা আপোনাৰ ইমেজ এটা সিলেক্ট কৰি লৈ হ'ল তাৰ পিছত আপোনাক ভইচটো ফাইলৰ পৰা আনি পেলাই ইয়াত দিলে হ'ল দেন আপোনালোকে জেনাৰেট ভিডিঅ' ক্লিক কৰিব তাৰ পিছত আপোনালোকে এটা কথা জানিব যে লগইন কৰাৰ পিছত আপোনাৰ 20টা কইন পাব 20টা কইনৰ ভিতৰত এটা ভিডিঅ'ত আপোনাৰ এটা কইন যাব দেন আপোনালোকে 20টা ভিডিঅ' বনাব পাৰিব নো টেনশ্যন আকৌ লগইন কৰক আকৌ 20টা পাব এই চিষ্টেম আপোনালোকে জেনাৰেট ভিডিঅ' ক্লিক কৰি দেন আপোনালোকৰ ভিডিঅ' ৰেডি তো আপোনালোকে তাৰ পিছত কি কৰিব ভিডিঅ'টো ডাউনলোড কৰিব আপোনালোকে যেতিয়া ভিডিঅ'টো কিবা ইনফৰ্মেটিভ পাইছে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰিব লগতে কেনেকৈ ধৰণৰ ভিডিঅ' বনাব লাগে বা এয়াৰ ৰিলেটেড ভিডিঅ' কিবা বনাব লাগে আপোনালোকে সাজেষ্ট কৰিব পাৰিব দেন থ্যাংক ইউ আজিলৈকে কি খবৰ প্লিজ সাবস্ক্ৰাইব কৰি দিব